নমস্কাৰ জ্যোতিপ বৈশ্য আপোনালোকক স্বাগতম জনাইছো এটা ডাঙৰ খবৰ এই মুহূৰ্তত বিশ্ববাসীয়ে এই খবৰক লৈ চৰ্চা কৰা আৰম্ভ হৈছে কিয়নো উত্তৰ কোৰিয়াৰ হাকক কিম জং উনৰ তৰফৰ পৰা এই মুহূৰ্তত আমেৰিকা যুক্তৰাষ্ট্ৰ জাপান আৰু দক্ষিণ কোৰিয়াক ভাবুকি দিয়া হৈছে এই ভাবুকিৰ অন্যতম কাৰণ হৈছে উত্তৰ কোৰিয়াই হাউছং 18 ইন্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইল পৰীক্ষণ কৰিছে আৰু এই মিছাইলৰ সহায়ত আমেৰিকা পৰ্যন্ত পাৰমাণৱিক আক্ৰমণ কৰিব পাৰে উত্তৰ কোৰিয়াই গ্ৰাফিক্সৰ সহায়ত আমি এটা লগ দেখুৱাবলৈ চেষ্টা কৰিম ভিডিঅ' দেখুৱাম আমেৰিকাক সকিয়াই উত্তৰ কোৰিয়াই নিক্ষেপ কৰিছে নতুন মিছাইল আৰু তাৰ বিশেষ ভিডিঅ' উত্তৰ কোৰিয়াৰ তৰফৰ পৰা মুকলি কৰা হৈছে ভিডিঅ' কেইটামান মুহূৰ্তৰ পিছতেই দেখুৱাম ইণ্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইলৰ সফল পৰীক্ষণ কৰিছে উত্তৰ কোৰিয়াই আৰু এতিয়ালৈকে উত্তৰ কোৰিয়াৰ লগত যিমান ক্ষেপণাস্ত্ৰ আছে তাৰ ভিতৰত আটাইতকৈ শক্তিশালী হৈছে হাউছং 18 হৈছে উত্তৰ কোৰিয়াৰ অত্যাধুনিক ইণ্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইল যাৰ জৰিয়তে উত্তৰ কোৰিয়াই দক্ষিণ কোৰিয়া জাপান আৰু আমেৰিকাক ভাবুকি প্ৰদান কৰা পৰিলক্ষিত হৈছে কিম জং উনে সমগ্ৰ পৰীক্ষণ নিজে প্ৰদৰ্শন কৰিছে হাউছং 18 হৈছে উত্তৰ কোৰিয়াৰ আটাইতকৈ শক্তিশালী বেলিষ্টিক মিছাইল এতিয়ালৈকে যিমান মিছাইল পৰীক্ষণ কৰিছে তাৰ ভিতৰত সবাতোতকৈ শক্তিশালী আৰু ধ্বংস চলাব পৰা হাউছং 18 যি 15,000 কিলোমিটাৰ পৰ্যন্ত দূৰত্বত আঘাত কৰিব পাৰে এই মিছাইলৰ সহায়ত আমেৰিকা পৰ্যন্ত উত্তৰ কোৰিয়াই যিকোনো মুহূৰ্তত আক্ৰমণ কৰিব পাৰে আৰু তাৰ বাবেই জাপান আমেৰিকা দক্ষিণ কোৰিয়া চিন্তিত হৈ পৰিছে কিম জং উনৰ এই সফল পৰীক্ষণক লৈ পাৰমাণৱিক অস্ত্ৰ বা পাৰমাণৱিক ৱাৰহেড হাউছং 18 কঢ়িয়াই নিব পাৰে উল্লেখযোগ্য যে বিশ্ব এতিয়া কেইবাটাও ভাগত বিভক্ত হৈছে ৰাছিয়া উত্তৰ কোৰিয়া চীন এটা প্ৰান্তত আছে আনহাতে আমেৰিকা ইউৰোপ ইজৰাইল আন এটা প্ৰান্তত আছে আৰু সেই সময়তে কিম জং উন আৰু কিম জং উনৰ জীয়ৰী অৰ্থাৎ পুত্ৰীয়ে এই সমগ্ৰ পৰীক্ষণ নিজে প্ৰত্যক্ষ কৰা পৰিলক্ষিত হৈছে আৰু আন্তঃৰাষ্ট্ৰীয় সংবাদ মাধ্যমত উত্তৰ কোৰিয়াৰ শাসকৰ এই ঘটনাক লৈ যথেষ্ট চৰ্চা হৈছে 15,000 কিলোমিটাৰ পৰ্যন্ত দূৰত্বত আঘাত কৰিব পাৰে হাউছং 18 কিমান দূৰ কল্পনা কৰক অৰ্থাৎ উত্তৰ কোৰিয়াৰ পৰা আমেৰিকা পৰ্যন্ত হাউছং 18 পাৰমাণৱিক অস্ত্ৰ কঢ়িয়াই নি আক্ৰমণ কৰিব পাৰে আৰু ইয়াৰ কাৰণ হৈছে ইণ্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইল আমেৰিকাক সকিয়াই উত্তৰ কোৰিয়াই এই নতুন মিছাইল পৰীক্ষণ কৰিছে আমেৰিকাৰ তৰফৰ পৰা ইকনমিক চেংচন নাইবা অৰ্থনৈতিক প্ৰতিবন্ধকতা আৰোপ কৰা হৈছিলে কিন্তু সকলো প্ৰতিবন্ধকতাক উৰুৱাই ইণ্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইল হাউছং 18ৰ সফল পৰীক্ষণ কৰিছে উত্তৰ কোৰিয়াই আৰু এই সমগ্ৰ দৃশ্য প্ৰত্যক্ষ কৰিছে কিম জং উনে আমি দৃশ্যাংশ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম দৃশ্য আছে আমাৰ লগত দৃশ্য এই মুহূৰ্তত দিয়াৰ চেষ্টা কৰিছো ইয়াৰ দৃশ্য আপোনালোকে দেখিছে আমি ফটো অচিভিঅ' পিছত দেখুৱাম ভিডিঅ' অচিভিঅ' দেখুৱাৰ চেষ্টা কৰিম আৰু ইয়াৰ দৃশ্য চাওক এয়া হৈছে হাউছং 18 এয়া হাউছং 18 লঞ্চ কৰা হৈছে দৃশ্য চাওক এইদৰে শক্তিশালী মিছাইল লঞ্চিঙৰ এয়া দৃশ্য মুকলি কৰিছে উত্তৰ কোৰিয়াৰ চৰকাৰে হাউছং 18 হৈছে ICBM আৰু ইয়াৰ জৰিয়তে নিউক্লিয়াৰ ৱাৰহেড পৰ্যন্ত কঢ়িয়াই নিব পাৰে 15,000 কিলোমিটাৰ পৰ্যন্ত আঘাত কৰিব পাৰে ই যথেষ্ট শক্তিশালী সফল পৰীক্ষণ হৈছে আৰু জাপান সাগৰত থকা হকাইডো দ্বীপৰ কাষত গৈ এই যি মিছাইল এই মিছাইল গৈ পৰিছেগৈ দৃশ্য চাওক কিমান শক্তিশালী এই মিছাইল ফুল এম্বিয়েঞ্চৰ হয় দৃশ্যাংক আপোনালোকক দেখুৱাইছোঁ শক্তিশালী মিছাইল এইদৰে লঞ্চ কৰিছে তাৰ ভিডিঅ' মুকলি কৰা হৈছে আৰু দৃশ্য দেখি আমেৰিকাৰ লগতে ইউৰোপীয় দেশ দক্ষিণ কোৰিয়া জাপান সকলো চিন্তাত পৰিছে কিয়নো উত্তৰ কোৰিয়াই ধাৰাবাহিকভাৱে এনেকুৱা মিছাইল পৰীক্ষণ কৰিছে আৰু শক্তিশালী মিছাইল পৰীক্ষণৰ সফল পৰীক্ষণৰ দৃশ্য মুকলি কৰা হৈছে দৃশ্য চাওক অন স্ক্ৰীন এই দৃশ্যাংশ আমি আপোনালোকৰ বাবে এই মুহূৰ্তত লৈ অহাৰ চেষ্টা কৰিছোঁ দৃশ্য চাওক হৈছে হাউছং 18 ইণ্টাৰকণ্টিনেণ্টেল বেলিষ্টিক মিছাইল উত্তৰ কোৰিয়াই সফল পৰীক্ষণ কৰিছে 15,000 কিলোমিটাৰ পৰ্যন্ত আমেৰিকা পৰ্যন্ত ই আঘাত কৰিব পাৰে উল্লেখযোগ্য যে উত্তৰ কোৰিয়া আৰু ৰাছিয়াৰ সম্পৰ্ক যথেষ্ট ভাল হৈ গৈছে উত্তৰ কোৰিয়া আৰু চীনৰ সম্পৰ্ক যথেষ্ট ভাল আৰু সেই সময়তে আমেৰিকা জাপান দক্ষিণ কোৰিয়া সকলোকে ভাবুকি দি এই মিছাইল নিৰীক্ষণ কৰা হৈছে আটাইকেইটা দৃশ্য প্ৰথমৰ পৰা এটা এটাকৈ ফুল এম্বিয়েঞ্চত দিয়াৰ বাবে অনুৰোধ কৰিছোঁ দৃশ্য চাওক কিমান শক্তিশালী হাউছং 18
সংগঠনটোৱে প্ৰত্যক্ষ কৰিছে কিম জং উন আৰু কিম জং উনৰ জিয়ৰীয়ে সমগ্ৰ পৰীক্ষণ নিজে প্ৰত্যক্ষ কৰা পৰিলক্ষিত হৈছে হাউছ অং 18ৰ সহায়ত পাৰমাণৱিক ৱাৰহেড লৈ যাব পাৰে আমেৰিকা দক্ষিণ কোৰিয়া জাপান আদিয়ে উত্তৰ কোৰিয়াৰ ওপৰত বিভিন্ন অৰ্থনৈতিক প্ৰতিবন্ধকতা আৰোপ কৰিছে উত্তৰ কোৰিয়াক বিভিন্ন সময়ত ভাবুকি প্ৰদান কৰি থকা হৈছে কিন্তু সকলো ভাবুকি আৰু প্ৰত্যাহ্বানক নেওচি শক্তি দেখুৱাইছে কিম জং উনে আৰু এই মিছাইলৰ সফল পৰীক্ষণ কৰা যি ভিডিঅ' উত্তৰ কোৰিয়াৰ চৰকাৰে প্ৰকাশ কৰিছে আমি টুইনৰ সহায়ত ফুল এম্বিয়েঞ্চত এই ভিডিঅ' দেখুৱাৰ চেষ্টা কৰিম যে কিদৰে সমগ্ৰ ঘটনা সংঘটিত হৈছিলে এই দৃশ্য দেখুৱা পৰীক্ষণৰ বহু দৃশ্যাংক আছে চাৰিটাকৈ ভিডিঅ' আছে আটাইকেইটা ভিডিঅ' আমি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম আৰু কিয়নো এই হাউছ অং 18ৰ সহায়ত আমেৰিকাই সকীয়াই দিছে আমেৰিকাক সকীয়াই দিছে উত্তৰ কোৰিয়াই ভিজুৱেল দিয়াৰ বাবে মই অনুৰোধ কৰিছোঁ ভিজুৱেল যিহেতু দৰ্শকক আমি দেখুৱাই আছোঁ আৰু এই দৃশ্য এম্বিয়েঞ্চৰ সহায়ত যদি সম্ভৱ হয় আমি দেখুৱাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত কিদৰে এই মিছাইল নিক্ষেপ কৰাৰ ভিডিঅ' মুকলি কৰিছে এবাৰ দৃশ্য চাওক হাউছ অং 18 হৈছে উত্তৰ কোৰিয়াৰ আটাইতকৈ শক্তিশালী ইণ্টাৰ কণ্টিনেণ্টেল বেলিষ্টিক মিছাইল যি 15,000 কিলোমিটাৰ পৰ্যন্ত আঘাত কৰিব পাৰে ইয়াৰ অৰ্থ হৈছে আমেৰিকা পৰ্যন্ত আঘাত কৰিব পাৰে হাউছ অং 18ৰ দৃশ্য চাওক간 반공화국 핵대결 야망이 힘든 적대 세력들에게 무자비한 보복을 안길 절대적 의지와 힘을 만장약한 거대한 실체가 천지를 진감하는 구세천 복음과 함께 거대한 불기둥을 달고 대기를 썰며 우주 만리로 섰다. 간 반공화국 핵대결 야망이 힘든 적대 세력들에게 무자비한 보복을 안길 절대적 의지와 힘을 만장약한 거대한 실체가 천지를 진감하는 구세천 폭음과 함께 거대한 불기둥을 달고 대기를 썰며 우주 만리로 섰다. 간 반공화국 핵대결 간 반공화국 핵대결 야망이 힘든 적대 세력들에게 무자비한 보복을 안길 절대적 의지와 힘을 만장약한 거대한 실체가 천지를 진감하는 구세천 폭음과 함께 거대한 불기둥을 달고 대기를 썰며 우주 만리로 섰다.
당분간 반공화국 핵대결 야망이 있던 적대 세력들에게 무자비한 보복을 안길 절대적 의지와 힘을 만장약한 거대한 실체가 천지를 진감하는 구세찬 복음과 함께 거대한 불기둥을 달고 대기를 썰며 우주 만리로 섰다.